Hello everyone, I am Moibra. So maximum সময়ত যেটা প্রেজেন্টেশন কৰিবলৈ কোনোবাজন ব্যক্তিৰ ওচৰলৈ যাওঁ তেতিয়া প্ৰথমতে আপলাইনক লগত লৈ গলো কিন্তু আপলাইনক লগত লৈ যোৱাৰ পিছত কিন্তু যদি প্ৰথমতে আপলাইনৰ যে চিনাকি পৰিচয় সেই চিনাকি পৰিচয় কৰি দিব নোৱাৰাৰ ফলস্বৰূপে মিস্টেক কৰাৰ কাৰণে maximum সময়ত কিন্তু maximum মানুহে ডাইৰেক্ট সেলিং বা নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰি লগত জড়িত হৈ নপৰে সো বহুত ডাঙৰ মিস্টেক কৰি থাকে এই মিস্টেকটো আপুনি নকৰক তাৰ কাৰণে এই ভিডিওটো দিছো আৰু আপুনি চাওক প্ৰেক্টিকেল হওঁক আপুনি কেনেকৈ এজন আপলাইনক আপুনি চিনাকি কৰাই দিব বেলেগ এজন ব্যক্তি যাক আপুনি প্ৰেজেন্টেশন কৰিবলৈ গৈছে আপুনি ফ্ৰেণ্ডে হওক ৰিলেটিভক প্ৰেজেন্টেশন কৰিবলৈ গৈছে বা আপুনি যাকে প্ৰেজেন্টেশন কৰিবলৈ গৈছে তেওঁৰ আগত যদি আপুনি আপলাইনক ইন্ট্ৰোডিউস ফাৰ্স্ট কৰাব নাজানে দেন আপুনি কেতিয়াও মনত ৰাখিব জয়নিং নহয় প্ৰথম কথা যেতিয়া আপুনি প্ৰেজেন্টেশন কৰিব আপলাইনক মেইনলি চিনাকি কৰাটো আপোনাৰ দায়িত্ব কাৰণ আপুনি যেতিয়া কব যে এয়া মোৰ আপলাইন হয় এয়া মোৰ আপলাইন ৰাহুল স্যাৰ কষ্টপ তোমাকটো কলোৱে অলৰেডি আৰু গতিকে স্যাৰে আজি তোমাক প্ৰেজেন্টেশন কৰিব হৈ গল ডেফিনেশন এটো কৈ দিয়ে আৰু তেওঁ মোবাইল বা বিভিন্ন কামত জড়িত হৈ পৰে এটো ডাঙৰ মিস্টেক নকৰিব আপুনি কিখিনি কৰিব লাগিব কিখিনি নকৰিব লাগিব অলৰেডি মই ভিডিও বনাই থোৱা আছে আপুনি মোৰ ইউটিউব চেনেলতে পাই যাব আপুনি নেটৱৰ্ক মাৰ্কেটিং প্লেলিষ্টত গৈ আপুনি তাত চাব পাৰে সব প্ৰথম কথা মিস্টেক নকৰিব যে আপুনি আপলাইনক কেনেকৈ চিনাকি কৰিব এটো বহুত ডাঙৰ কথা বহুত ডাঙৰ মিস্টেক কৰি থাকে যাৰ কাৰণে আপলাইনে ভাল ধৰণে প্ৰেজেন্টেশন কৰাৰ পিছতো কিন্তু তেওঁৰ গুৰুত্বটো কমি যায় কাৰণ আপুনি প্ৰথম ইমপ্ৰেছন কাৰণ ফাৰ্স্ট ইমপ্ৰেছন ইজ দা লাষ্ট ইমপ্ৰেছন আপুনি প্ৰথম ইমপ্ৰেছন যদি বেয়া কৰি পেলালে আপলাইনক চিনাকি কৰিব নাজানিলে আজি যদি এইখিনি ভুল আপুনি কৰি আছিলে তেনে এই প্ৰেক্টিকেলি ভাবে আপোনালোকক দেখাম আৰু আপুনি মই যিখিনি কথা কয় এইখিনি যদি কৰে তেন চাব আপোনাৰ ৰিজাল্ট 100% অহাটো সিওৰ সো ম্যাক্সিমাম সময়ত কি কৰে আমি আপলাইনক কেনে কৰো ঠিক আছে আপলাইনৰ নাম ধৰিলো আমি ৰাহুল স্যাৰ গতিকে আমি কষ্টক চিনাকি কৰিছো হেল্ল কষ্টক ভালে আছা গতিকে তোমাক অলৰেডি কলো মই যেটো বিজনেছৰ লগত জড়িত হৈ আছিলো এই বিজনেছটো কথাটো অলৰেডি অলপ গম পাইছিলা মোক কিন্তু আজি মই এনেকুৱাজন পাৰ্সনটি ব্যক্তিৰ ওচৰলৈ আপোনাক চিনাকি কৰাব বিচাৰিছো যি এই বিজনেছটো এটা টপ এচিভমেন্টত আছে আৰু গতিকে তেওঁ বহুতখিনি ইনকাম কৰিছে আৰু এটা ভাল টিম ক্ৰিয়েট কৰি আছে সোৱা কষ্টক তেখেতৰ নাম আছে ৰাহুল স্যাৰ ইয়া ৰাহুল স্যাৰ আৰু ৰাহুল স্যাৰ ইয়া মোৰ লগৰ ফ্ৰেণ্ড কষ্টক গতিকে আপোনাক যেটো তেখেতে এই বিজনেছটোৰ কথা জানিব বিচাৰিছে আৰু লগতে কষ্টক তোমাক মই এটা কথা কম বেয়া নাপাবা কাৰণ মই ৰাহুল স্যাৰ বহু অন্তৰৰ পৰা ৰেসপেক্ট কৰো আৰু তেওঁ হয়তো তেওঁৰ কাৰণে আজি মই জি হৈছো তেখেতৰ কাৰণে হৈছো আৰু তেখেতৰ আশীৰ্বাদত আৰু মই ভাবিছো কষ্টক তুমি এটা ডেডিকেটেড পাৰ্সন লৰা আৰু তুমি জীৱনত কিবা এটা কৰাৰ ইচ্ছা আছে গতিকে তুমি এটা কাম কৰিবা যেহেতু ৰাহুল স্যাৰে প্ৰেজেন্টেশন কৰিব তোমাক বুজাব এটো যে বুজাই দিব আৰু তুমিও কোৱেশ্চন কৰিবা তাৰ কাৰণে আমাৰ ডিস্টার্ব নহব কাৰণে যেন মই মোবাইলটো সুইচ অফ কৰিছো অলৰেডি তুমি মোবাইলটো সুইচ অফ কৰি এট লিষ্ট যাতে এই 15 বা 20 মিনিট যাতে আমি এটা ভাল কথা পাতিব পাৰো ভাল এটা কনভাৰসেচন আমাৰ মাজত হওক যাতে আমাৰ বেলেগ মানুহে আমি যদি ডিস্ট্ৰেক্ট কৰি দিও বা পটককে তোমাৰ এটা ফোন আহিল পটককে কোনোবাই ফোন এটা আহাৰ লগে কি হ'ব এই 15-20 মিনিটত তুমি কথাখিনি বুজি নাপাবা যাৰ কাৰণে এটা ভাল অপৰচুনিটি হয়তো তুমি হেৰুৱাই পেলাবা সো মই কেনেকে ধৰণে কলো আপুনি বাৰে এইখিনি কথা ভাবক আৰু বাৰে আপুনি ৰিভাইজ কৰক আৰু এইখিনি কথা এটলিষ্ট আপোনাৰ মাজে ফুলমূল আভাসত আপুনি ক'বলৈ চেষ্টা কৰক মই জানো এইখিনি যদি কথা কয় তেন্তে ফাৰ্স্ট ইমপ্ৰেছন ইজ দা লাষ্ট ইমপ্ৰেছন মনত ৰাখিব আপোনাৰ আপলাইনক আপুনি ভালদৰে ইন্ট্ৰোডিউস কৰালে আৰু যেতিয়া আপুনি ইন্ট্ৰোডিউস কৰাব সময়ত যেতিয়া আপুনি তাৰ পিছত প্ৰেজেন্টেশন কৰিব আপলাইনে দেন আপোনাৰ জয়নিং হোৱাটো 100